কাম কৰি আছে কি जाने के लिए কি কইছে ক্লাস এন্ড ক্লিয়ার দিয়ে দে এই কিন্তু বড় করে লাগি আর বেশ কিছু রোস্টার দিয়ে আবেলি দেখা পাবে আর দুই দিন দিন এই চুপটা পারে পিছফালে ৰূপম চলি আছে এই ৰূপম এই ৰূপম ৰূপম কি ক'ম কেমেৰা আছে আমি গৈ আহিলোঁ বেয়াছ কুণ্ড বুলি কয় তাতে গৈ আহিলোঁ খুব ভাল লাগিল খুব ধুনীয়া ঠাই ফাৰ্ষ্ট টাইম ৰকৰ ট্ৰেকিং কৰিলোঁ আৰু এটা সৌভাগ্যৰ কথা ক'ব লাগিব যে সঁচাকৈ আচলতে আমি প্ৰথম কেম্প কৰিছিলোঁ বঙাইগাঁও পচনগাঁও বুলি কয় বঙাইগাঁও পচনগাঁও তাতে কেম্পটো কৈয়ে ছিলেকশ্যন পালোঁ ছিলেকশ্যন পাই ডাইৰেক্ট মানালি মানে ইয়াতে আহি বৰফত কেম্প কৰিব পাই যথেষ্ট সুখী হৈছোঁ আমি ইয়াতে বহুত কথা শিকিব পালোঁ ভাল ভাল কথা আৰু তিনিটা ছোৱালী পালোঁ মই ইয়াতে বিয়া নকৰোঁতে এয়া চাওঁ মানে হ'ব হৈছে দেউতা বনাই লৈছে এইপিনৰ পৰা আদিবাসী নেকি